ধান পকিছে, আঘোণৰ পথাৰত এতিয়া দাৱনী নামিছে। কিন্তু নুমলীগড়ৰ মৰঙীৰ পথাৰত দাৱনী নাই। দাৱনীৰ সলনি পকা ধানৰ পথাৰত এতিয়া জাকে জাকে হাতী। পুৱাৰ পৰা গধূলিলৈ গৰু ছাগলীৰ দৰে জাক পাতি ওলাইছে হাতী পথাৰত। দিনে ৰাতিয়ে মানে আমাৰ ৰাইজে আতংকিত হ'ব লগা হৈছে বনৰীয়া হাতীৰ পৰা। ৰাইজৰ পকা ধান খাই শেষ কৰিছে, গতিকে ইয়াৰ পৰা পৰিত্ৰাণ পাবলৈ আমি উপায় বিচাৰি হাবাথুৰি খাইছোঁ। ইখন পথাৰৰ পৰা সিখন পথাৰ তহিলং কৰিছে হাতীৰ জাকে। কাষত নাই বন বিভাগ, জুই ফটকাৰে হাতী খেদাত লাগিছে গয়া। কেৱল ধাননি পথাৰত নহয়, চাহ বাগিচা ৰাজপথতো মুক্ত বিচৰণ কৰিছে বন্য হস্তীৰ জাকে। সন্ধিয়াতে সোমাব ইয়াত, গোটেই দিনটো কেতিয়াবা থাকি যায় আৰু আহে, আহি কৰি আকৌ তাৰমানে খেদি পঠিয়াতকৈ তাৰমানে এখিনি ৰাখি থোৱাৰ ফালে ওচৰতে গৈ খাই কৰি আহিব পাৰিব। সম্পূৰ্ণ তাৰমানে কৃষকসকল এইবাৰ সম্পূৰ্ণ পেটে হাতে মৰকে মৰিব। সঘনে হাতীৰ বিচৰণে টোপনি সৰিছে নুমলীগড়ৰ মৰঙীবাসীৰ। নুমলীগড়ৰ পৰা অমূল্য দত্তৰ ৰিপৰ্ট, প্ৰাগ নিউজ।